আজি প্ৰথম প্ৰশ্নটিলৈ আগবাঢ়িছোঁ ভাৰতৰ সকলোতকৈ ধুনীয়া চহৰ বুলি কোন ঠাইত জনা যায় উত্তৰ জয়পুৰ যাকগোলাপী চহৰ বুলি জনা যায় বৰ্তমান ৰাজস্থানত অৱস্থিত তৃতীয় প্ৰশ্ন ভাৰত আৰু চীনৰ লাইনডালক কি বুলি কোৱা হয় উত্তৰ মোক মহল লাইন তৃতীয় প্ৰশ্ন মোক মহল লাইন ভাৰতৰ কোন ৰাজ্যত অৱস্থিত উত্তৰ অৰুণাচল প্ৰদেশ চতুৰ্থ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ভাৰতৰ প্ৰথম তেলেংগানাগাৰ কিমান স্থানত স্থাপিত কৰা হয় উত্তৰ ওঠৰশ ঊনানব্বৈ চনত বৰ্তমানৰ ডিগবৈত পঞ্চমটো প্ৰশ্নলৈ আগবাঢ়িছোঁ ভাৰতৰ ৰাষ্ট্ৰীয় খেল কি উত্তৰ হকী হয় হকী হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় খেল ষষ্ঠ প্ৰশ্নলৈ আগবাঢ়িছোঁ ভাৰতৰ সৰ্বপ্ৰথম টেলিভিছন ক'ৰ পৰা আৰু কিমান চনত প্ৰচাৰ হৈছিল উত্তৰ দিল্লীৰ পৰা ঊনৈছশ ঊনষষ্ঠী চন